ইছলাম ধৰ্মত বিয়া কিদৰে হয় জানো আহক। এয়া হ'ল দৰা, এই কইনা। কইনাৰ লগত মই আৰু এয়া পেণ্ডেল। পেণ্ডেলত কইনাৰ পাহে কইনা বাই ভনীৰ লগত বহি আছে। তাৰপিছত খোৱা বোৱা কৰিব, খোৱা বোৱা চলি আছে। লুচি ভাজি লৈ ভাল মানে কৈ দিব কথা আমি নাই কোৱা। কিমান খাইছে কেইটা কেইটা খুলি আলি কেইটা এঘাৰ লাগি আছে। মাজতে এখন বিয়া হ'ল, যথেষ্ট আমোদজনক এখন বিয়া। দৰা আহিল, দৰা এইদৰে বহে। বহোতে দৰা কইনা ঘৰৰ মানুহে সোধে আপোনালোকে কিয় আহিছে। দৰা ঘৰৰ উত্তৰ আমি আজি ডেট আছিল নিকাহৰ, গতিকে আমি আপোনালোকৰ চোতালত আহিছোঁ আৰু পাণ তামোলৰ এটি বঁটা কইনাঘৰে দৰাঘৰক দিয়ে আৰু দৰাঘৰে কইনাঘৰক দিয়ে। কইনাক সোধা পোছা হয়, তোমাৰ বিয়া মোৰ লগত হৈছে, তুমি ৰাজি খুচি আছা? যদি তেওঁ কইনা আওমান্তি থাকে, আমাৰ যেনেকৈ বিষবাস্প এটা ছটিওৱা হয়,